হাঁহি হাঁহিয়ে জীবন নাটৰ সামৰণি পেলাই গলগৈ শিল্পীজন। প্ৰয়াত লোকশিল্পী তুলসী ওজা আৰু নাই। বিশ্ব দৰবাৰত ধুলক পৰিচয় কৰোৱা মানুহজন আজি গুচি গল অজান মূলকলৈ। উজনি অসমৰ ডিব্ৰুগড় টিংখাং ভালুকমাৰাৰ পৰা প্ৰায় 70 দশকতে যাদুকৰী হাত দুখনেৰে ধুলত চাপৰ তুলি অৰঙে দৰঙে ঢুলীয়া হিচাপে পৰিচয় পুতলিবলৈ সক্ষম হোৱা সাংস্কৃতিক মনৰ মানুহজনে বিদায় ল'লে ইহ সংসাৰৰ পৰা। মঘায়ুজাৰ পালি আছিল তুলসী ওজা। অসমৰ চহকী সাংস্কৃতিক পৰম্পৰা আৰু ঐতিহ্যক বুকুত বান্ধিয়ে জীৱনটো সততাৰে অতিবাহিত কৰিছিল তুলসী ওজাই। কিন্তু হঠাৎ তেওঁ হৈ পৰিছিল অসুস্থ। ছমাহ ধৰি কৰ্কট ৰোগত আক্ৰান্ত আছিল তেওঁ। চিকিৎসাৰ খৰচ বহন কৰিছিল সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই। কিন্তু শেহতীয়াকৈ গুৱাহাটীৰ বিভৰুৱা কৰ্কট প্ৰতিষ্ঠানত ভৰ্তি কৰোৱা হৈছিল চিকিৎসাৰ বাবে। কিন্তু মৃত্যুৰে যুঁজি যুঁজি হাৰ মানিলে চিকিৎসালয়ত। চিকিৎসালয়ৰ বিচনাতেই শেষ নিশ্বাস ত্যাগ কৰিলে ওজাই। শনিবাৰে পুৱা 6:30 বজাত দেহাৱসান ঘটে লোকশিল্পীগৰাকীৰ। বিবৰুৱা হস্পিতালতে শেষ বিদায় জনাই অসম সাংস্কৃতিক সঞ্চালকালয়ে। শেষ শ্ৰদ্ধা জনাবলৈ আহিল তুলসী ওজাৰ পালি ৰঞ্জিত গগৈও। এজন অত্যন্ত সন্মানীয় ওজা তুলসী ওজা দেৱ তেখেত আমাৰ মাজৰ পৰা হেৰাই গৈছে। আজি ৰাতিপুৱা 6 বজাত তেখেতৰ পৰলোক হৈছে। অসমৰ যিখিনি থলুৱা বাদ্য তাৰ তেখেতে এজন ওজা আছিলে, ঢোলৰ ওজা, সকলোৱে জানে। তেখেত আমাৰ অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ তৰফৰ পৰা এজন শিল্পী পেঞ্চনাৰ হয়। তেখেতক যথাযোগ্য সন্মান প্ৰদৰ্শন কৰি অসম চৰকাৰে এই পৰিক্ৰমা বিভাগৰ পৰা শিল্পী পেঞ্চন প্ৰদান কৰি আহিছিলে। আজি ৰাতিপুৱাই আমি যেতিয়া খবৰটো পালোঁ যে তেখেত ইহ সংসাৰত নাই, তেখেতৰ অকণমান অসুস্থ হৈ আছিলে কিছুদিন ধৰি, আৰু তেখেতৰ স্বাস্থ্যৰ উন্নতি কৰিবৰ কাৰণে বা চিকিৎসাৰ কাৰণে আমাৰ বিভাগীয় মন্ত্ৰী শ্ৰীযুত বিমল বৰাদেৱে যথেষ্টখিনি তেওঁৰ উদ্যোগ লৈছিলে। কিন্তু তৎসত্ত্বেও আজি তেখেত আমাৰ মাজৰ পৰা হেৰাই গ'ল। কলাক্ষেত্ৰটো শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজ বিহু শিল্পী সংস্থা অসমৰ বিষয়ববীয়াসকলে জনালে শেষ শ্ৰদ্ধাঞ্জলি। কমকৈ আজি মোৰ গুৰু তেখেত আছিল মঘায়ুজাৰ শিষ্য, মঘায়ুজাৰ তুলসী ওজাৰ পালি মই। কিন্তু মোৰ এজন দেউতা ঢুকাল আৰু মঘায়ুজাৰ এটা স্তম্ভ আৰু এটা স্তম্ভ খহি গ'ল। বিয়াঘৰত গৈ মই শিকা, তেখেতে মোক লৈ যায়, মই 4-5ৰ পৰা ঢোল শিকা। যেতিয়া মই ঢোল শিকোঁ, আমাৰ দিনত ঢোল শিকা ব্যৱস্থাটো গুৰু ঘৰত আছিল, কোনো স্কুল বা এনেকুৱা টিউচন কৰি নহয়, আমি বিয়াঘৰত যাওঁ বা তেখেতৰ ঘৰত গৈ তেখেতৰ খেতিলৈকে মই চপাই দিছোঁ, এনেকুৱা এজন শিষ্য মই। আৰু আজি মই ৰঞ্জিত গগৈ হিচাপে থিয় দিয়া একমাত্ৰ আঁৰৰ ব্যক্তিজনে হৈছে মোৰ গুৰু তুলসী ওজা। গত কেইমাহমানৰ পূৰ্বলৈকে নৱপ্ৰজন্মক ঢোলৰ প্ৰশিক্ষণ দি ঢোল বাদ্যৰ প্ৰতি আকৃষ্ট কৰি তুলিছিল। মৃত্যুৰ সময়তো ঢোল বজোৱাৰ হেঁপাহ পুহি ৰাখিয়ে গুচি গ'লগৈ সকলোকে এৰি। দেউতাই এতিয়া ৰাতিপুৱা মানে পানী এগিলাচো খাইছিলে আৰু কথা ঢোলৰ বিষয়লৈ কথা পাতি আছিলে। দেউতাই ঢোলটোৱে কথা পাতি আছিলে মোৰ লগত, মই আকৌ প্ৰগ্ৰেম কৰিম মাইনা, আৰু মই ঢোলটো ভালকৈ আকৌ তোক শিকাই দিম কৈছিলে মোক, আৰু ৰাইজৰ আগত ইয়াত গুৱাহাটীত প্ৰগ্ৰেম কৰিম কৈছিলে দেউতাই, আৰু মই গুৱাহাটীতে প্ৰগ্ৰেম কৰি আকৌ যাম ঘৰলৈ বুলি কৈছিলে। উল্লেখ্য, এইগৰাকী লোকশিল্পীৰ ঢোলবাদন ওজা চাপৰ প্ৰাগ নিউজত সম্প্ৰচাৰ হৈছিল, লাভ কৰিছিলে অনন্য সমাদৰ। আৰু তেওঁৰ মৃত্যুৰ খবৰ পোৱাৰ পিছতেই সামাজিক মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে শোক প্ৰকাশ কৰি সমবেদনা জনাইছে পৰিয়ালবৰ্গক। ঢোলটোকেই জীৱনৰ সৰ্বস্ব বুলি লৈ জীৱনৰ বাট এনে এজন লোকশিল্পৰ সাধকক হেৰুৱাই মৰ্মাহত অসমবাসী। প্ৰাগ নিউজৰ তৰফৰ পৰা গভীৰ সমবেদনা জনালোঁ শিল্পীজনৰ পৰিয়ালবৰ্গলৈ। টিংখঙৰ পৰা ৰূপমৰ সহযোগত, গুৱাহাটীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে দেৱজিৎ নন্দনৰ ৰিপৰ্ট, প্ৰাগ নিউজ।